সো বন্ধুসকল নতুনকৈ ভেকেঞ্চি আহিছে নিশ্চয় গম পাইছে 6777টা পোষ্ট আহিছে NF ৰেলৱেৰ আহিছে যোনটো দেখা পাইছে ৰিক্ৰুটমেণ্ট হৈছে 26ৰ সো অৰ্গেনাইজেশ্যনটো দেখা পাইছে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে নেম অফ পোষ্ট হৈছে ATC Apprentice পোষ্ট হৈছে নিশ্চয় দেখা পাইছে কোৱালিফিকেশ্যন 10 পাছ প্লাছ ITI হ'ব লাগিব ঠিক আছে এজ লিমিটত আহিছে 15 to 24 বছৰ বয়সলৈকে পাৰিব বাকি ইয়াৰ যেহেতু দেখা পাইছা অপশ্যনটো বাকি মই ইয়াৰ দেখাই দিছোঁ তোমালোকক ইয়াৰ ধৰি লওক পোষ্ট ভেকেঞ্চি কিটা কিহত ভেকেঞ্চি আহিছে চাই লোৱা যোনটো দেখিছে ৰঙিয়াত আহিছে লামডিং আহিছে তিনচুকীয়া নিউ বঙাইগাঁও ডিব্ৰুগড় দেখা পাইছা যেহেতু এইকেইটা পোষ্টত আহিছে বাকি এজটো দেখা পাইছা যেহেতু 15 বছৰৰ পৰা 24 বছৰ বয়সলৈ যেহেতু এইটো আছে আৰু বাকি এক্স ৰিলেক্সেশ্যনৰ কথা নিশ্চয় দেখা পাইছা 5 বছৰ থাকিব SC বিলাকৰ SC ST বিলাকৰ 3 বছৰ থাকিব OBC আৰু 10 বছৰ থাকিব পাৰ্সন অফ দি ডিসেবিলিটি ক্যান্ডিডেটৰ ঠিক আছে বাকি এডুকেশন কোৱালিফিকেশ্যন দেখা পাইছা মেডিকেল ল্যাবৰেটৰী টেকনিচিয়ানৰ কাৰণে এণ্ড মেডিকেল ল্যাবৰেটৰী টেকনিচিয়ান তাৰ কাৰণে দেখা পাইছে 12 পাছ হ'ব লাগিব এণ্ড ফিজিক্স এণ্ড কেমিষ্ট্ৰিত 50% মাৰ্ক থাকিব লাগিব 10 এণ্ড 20 ক্লাছ 10 পাছ আৰু হাই সেকেন্ডাৰী পাছত ঠিক আছে ঠিক তেনেদৰে নিশ্চয় দেখা পাইছা বাকি এতিয়া চোৱা যোনটো এপ্লিকেশ্যন ফিজটো হয় জেনেৰেলত দিব লাগিব 100 টকা ঠিক OBC আৰু MOBC দিব লাগিব 100 টকা ঠিক আছে ইয়াৰ পেমেন্ট মোডটো অনলাইন ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড ইণ্টাৰনেট বেংকিং মানে এপ্লাই কৰিব পাৰিবা ঠিক আছে বাকি ইয়াৰ এপ্লাই ডেট কেতিয়া পৰা ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট কেতিয়া হ'ব মই দেখাই দিছোঁ চাই লোৱা ইয়াৰ যোনটো ডকুমেণ্ট কিটা লাগিব চাই লোৱা ডকুমেণ্ট কিটা লাগিব তোমাৰ মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেটখন লাগিব যোনটো ক্লাছ 10ৰ বাকি প্ৰভিজনেল চাৰ্টিফিকেট লাগিব নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট যদি আছে সো দেন আৰু লাগিব ITI চাৰ্টিফিকেটখন ফাইনেল যোনটো ITI মাৰ্কশ্বিটখন ঠিক আছে মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট ক্লাছ 10 আৰু 12 লাগিব ফিজিক্স কেমিষ্ট্ৰি য'ত আছে তোমাৰ বাকি ইয়াৰ এপ্লাই ডেট দেখা পাইছে ষ্টাৰ্ট ডেট অফ দি সাবমিশন অফ অনলাইন এপ্লিকেশ্যন 20 জুলাইত যেহেতু এইটো ষ্টাৰ্ট হ'ব বাকি লাষ্ট ডেট হ'ব ইয়াৰ 19 আগষ্টত যোনবিলাকে বৰ্তমান ITI পাছ কৰি থৈছা সো তোমালোকে এই মানে পদটো তোমালোকে যোনটো NF ৰেলৱে মানে যোনটো কিটা পদ ওলাইছে 6777টা পোষ্ট তোমালোকে এপ্লাই কৰিব পাৰিবা ঠিক আছে যোনবিলাকে ITI কমপ্লিট কৰি থৈছা আৰু প্লাছ 50% মাৰ্ক হাই সেকেন্ডাৰী আৰু মেট্ৰিকত আছে ঠিক আছে ইয়াৰ এপ্লাইটো নিশ্চয় গম পাইছা 20 জুলাই লাষ্ট ডেট হৈছে 19 আগষ্ট আৰু ইয়াৰ যোনটো হৈছে মিনিমাম মানে কোৱালিফিকেশ্যন 10 পাছ হ'লেও তোমালোকে এইটো এপ্লাই কৰিব পাৰিবা কিন্তু ITI এখন লাগিব ঠিক আছে কাৰণ এইটো ITI হে ওলাইছে ঠিক আছে যদি তোমালোকৰ এপ্লাই ভিডিঅ'টো লাগে তোমালোকে কমেণ্ট সেকশ্যনত জনাবা যে এপ্লাই ভিডিঅ' লাগে বুলি তো মই নিশ্চয় তোমালোকৰ এপ্লাই ভিডিঅ' বনাই দিম আৰু যদি চেনেলটো নতুন পাইছে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰিব নাপাৰিব কাৰণ এনেকুৱা ধৰণৰ ইনফৰমেশ্যন সবতকৈ আগত মই এই চেনেলটো দি থাকোঁ সেইকাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাৰিব থ্যাংক ইউ ফৰ ৱাচিং